হাই ফ্ৰেণ্ডছ, মই লোহিত। মই টিউচন নেচাৰ এণ্ড গাৰ্ডেনিং আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চৰ্দি লাগিছে অকণমান, এইটো চাইছে, হয়তো বহুতেই চিনিও পোৱা নাই। এইটো হৈছে এটা coelogynea orchid। ইয়াক coelogynea ochreacea বুলি কোৱা হয়। কেনেকৈ ৰুব লাগে বা কেনেকৈ যত্ন ল'ব লাগে সেই বিষয়ে ক'ম আজি। চাওক, এইবিলাক বহুতে বা এনেকুৱা হ'লে বহুতে ভাবিব যে এইবিলাক ফাংগাছ বা ইনচেক্টৰ আক্ৰমণ বুলি ভাবিব। গতিকে তেনেকুৱা নহয়। এইবিলাক হৈছে ইয়াৰ ওপৰত কিছুমান পৰজীৱী উদ্ভিদ বা পৰজীৱী উদ্ভিদ ঠিক নহয়, এইবিলাক একচুৱেলি মজ হয় এক শ্ৰেণীৰ। এইবিলাক ইয়াত হৈছে অতিৰিক্ত ঠাণ্ডা ঠাইত হোৱাৰ কাৰণে এইবিলাক ঠাণ্ডা ঠাইতে হয় বহুত বেছি পৰিমাণে coelogynea ochreacea। আপোনালোকে যদি ৰুইছে বা ৰুৱে বা যত্ন কেনেকৈ ল'ব সেই বিষয়ে ক'ম আজি। এইটো ইয়াক আপোনাৰ ৰুবৰ সময়ত যদি এনেকুৱা মাটিৰ টাবত ৰুৱে তেতিয়াহ'লে ইয়াক ইটাৰ টুকুৰা বা তেনেকুৱা দিয়াৰ প্ৰয়োজন নাই। ইয়াক আপোনালোকে নাৰিকলৰ বাকলি, অকণমান এঙাৰ, তাৰপিছত আৰু মছ, সেইখিনি দিলেই হ'ল, বা গছৰ ছাল আৰু মছ দিলেও হয়। মই ইয়াত দিছোঁ নাৰিকলৰ বাকলি আৰু মছ। ইয়াত বেছি মছ দিয়া আছে কাৰণ ইয়াক বহুত বেছি পৰিমাণে মইশ্চাৰ হৈ থকাটো ভাল, আৰু সকলো সময়তে ঠাণ্ডা ঠাইত ৰাখিব লাগে ইয়াক। যিহেতু ঠাণ্ডা ঠাইতে হয়, বিশেষকৈ সেইবিলাক ছিকিম বা দাৰ্জিলিঙত হয়। গতিকে আপোনালোকেও যদি ৰাখে অকণমান ঠাণ্ডা ঠাইত ৰাখিব, গছৰ তলত, বা আপোনালোকে গ্ৰীণ নেটৰ তলত থাকিব পাৰে, ছাইড নেটৰ তলত, বা আপোনালোকৰ এই ইহঁতো ৰাখিব পাৰে বেলকনি। কিন্তু অকণমান ঠাণ্ডা ঠাই হ'ব লাগে যাতে গৰম বেছিকৈ নাপায়। গৰম বেছিকৈ পালে ইয়াৰ মৰি যোৱাৰ চান্সটো বহুত বেছি পৰিমাণে থাকে। চাওক, ইয়াৰ মোৰ পাতবিলাক ঠিকে আছে, এখন বেয়া হোৱা নাই। আৰু পানীটো অকণমান বেছিকৈ দিব লাগে, সকলো সময়তে পানী দি থাকিব লাগে তেতিয়া শুকাই নাযায়। শুকাই নাযায় মানে কি হ'ব নালাগে, একেবাৰে যেন পানী জমা হৈ যায় তেনেকুৱা নহয়, এক মইশ্চাৰ হৈ থাকিব লাগে সকলো সময়তে। এইবিলাক ফুল ফুলি গৈছে। আৰু পাৰিলে আপোনালোকে ইয়াত এখন ট্ৰে দি তাৰ ওপৰত টাবটো দি থ'ব পাৰে, আৰু ট্ৰেখনত আপোনালোকে পানী দি থ'ব পাৰে। আৰু ইয়াকে এই সময়ত মোৰ অকণমান কাহ আৰু চৰ্দি হৈছে, সেইকাৰণে অকণমান মাতটো ভালকৈ ওলোৱা নাই। এনেকৈ আপোনালোকে এই দিলে আৰু যত্ন কৰিলে হৈ যাব। বাকী অকণমান পানী দি থাকিলে হ'ল। পানী আপুনি ভালকৈ দিব, যাতে কেনেকৈ পানী দিয়ে, ইয়াৰ পানী দিলে যাতে ভালকৈ পানী দিব, আৰু এনেকৈ পানী দিয়ে যাতে পানী তাৰ তলৰ ফুটাটো দি পানী ওলাই যায়, তেতিয়াহে ভালকৈ পানী পায় সিহঁতে। গতিকে এনেকৈ যত্ন কৰিলে হ'ব। এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু লগতে ছাবস্ক্ৰাইব আৰু বেল বাটনটো দবাই দিব।